আমাৰ শেষ নাম বৰতলা উৎসৱৰ আজি 87 বৰ্ষ 76 বছৰত ভৰি দিছে। ৰাতিপুৱাৰ পৰা ধুমধামেৰে ধুনীয়াকৈ অনুষ্ঠানবিলাক পাৰ হৈছে। এতিয়া আমাৰ প্ৰদৰ্শনীমূলক মুকলি বিহু হৈ আছে, গতিকে বৰষুণ পৰিছে যদিও মানুহে মুকলি বিহু চোৱাৰ কাৰণে হেঁপাহ কৰিছে বা মানুহখিনি গুচি যোৱা নাই। সেই আমাৰ কমিটিৰ তৰফৰ পৰা ৰাইজলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। গতিকে আমাৰ এই অনুষ্ঠানটি সুকলমে পাৰ হ'ব বুলি আমি আশা কৰিছোঁ। আমাৰ পাৰ তোলা উৎসৱ 87 বছৰ হ'ল, তাৰ লগত সংগতি ৰাখি আমি ৰঙালী বিহু উদযাপনো কৰি আহিছোঁ। আমাৰ ইতিমধ্যে অলপ আগতে কৈছোঁৱে 87 বছৰ ধৰি দিছে এইবাৰ, গতিকে আমাৰ যি আগৰ পূৰ্বপুৰুষে আমাক দি থৈ গৈছিল এই অনুষ্ঠানটি আমি তেখেতসকলৰ বাবে চিৰদিন জীয়াই ৰাখিম বুলি আমি প্ৰতিজ্ঞাবদ্ধ। আমাৰ বিহু দল 5টা দল আমি নিমন্ত্ৰণ কৰিছিলোঁ, কিবা কাৰণবশতঃ আমাৰ এটি দল নাহিল, গতিকে আমাৰ 4টা দলে মুকলি বিহু প্ৰদৰ্শন কৰিব। আমাৰ শেষ নাম বৰতলা উৎসৱৰ আজি 87 বৰ্ষ 76 বছৰত ভৰি দিছে। ৰাতিপুৱাৰ পৰা ধুমধামেৰে ধুনীয়াকৈ অনুষ্ঠানবিলাক পাৰ হৈছে। এতিয়া আমাৰ প্ৰদৰ্শনীমূলক মুকলি বিহু হৈ আছে, গতিকে বৰষুণ পৰিছে যদিও মানুহে মুকলি বিহু চোৱাৰ কাৰণে হেঁপাহ কৰিছে বা মানুহখিনি গুচি যোৱা নাই। সেই আমাৰ কমিটিৰ তৰফৰ পৰা ৰাইজলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। গতিকে আমাৰ এই অনুষ্ঠানটি সুকলমে পাৰ হ'ব বুলি আমি আশা কৰিছোঁ। আমাৰ পাৰ তোলা উৎসৱ 87 বছৰ হ'ল, তাৰ লগত সংগতি ৰাখি আমি ৰঙালী বিহু উদযাপনো কৰি আহিছোঁ। আমাৰ ইতিমধ্যে অলপ আগতে কৈছোঁৱে 87 বছৰ ধৰি দিছে এইবাৰ, গতিকে আমাৰ যি আগৰ পূৰ্বপুৰুষে আমাক দি থৈ গৈছিল এই অনুষ্ঠানটি আমি তেখেতসকলৰ বাবে চিৰদিন জীয়াই ৰাখিম বুলি আমি প্ৰতিজ্ঞাবদ্ধ। আমাৰ বিহু দল 5টা দল আমি নিমন্ত্ৰণ কৰিছিলোঁ, কিবা কাৰণবশতঃ আমাৰ এটি দল নাহিল, গতিকে আমাৰ 4টা দলে মুকলি বিহু প্ৰদৰ্শন কৰিব।